Friends, welcome to my channel Joy Technicals and News. আজি আপোনালোকৰ যিবিলাক সাধাৰণতে মই ভিডিঅ' বনাইছিলোঁ য'ত আপোনালোকৰ এক্সামিনেশ্যনৰ ইনফৰমেশ্যন দিছিলোঁ CBCS নন CBCS ৰেগুলাৰ বেকলগ লগতে BA BSc BComৰ যিবিলাক নতুন সাধাৰণতে নোটিছ আহিছিল সেই নোটিছবিলাকৰ সম্পৰ্কে যিবিলাক আচলতে মই ভিডিঅ' বনাইছিলোঁ তাত আপোনালোকে বহুত সকলে যেহেতু আপোনালোকে কমেন্ট কৰিছে আৰু সেই কমেন্টবিলাকৰ প্ৰায়ভাগ কমেন্ট যেহেতু বহুত বেছি ইম্পৰ্টেণ্ট আপোনালোকৰ কনফিউজনছবিলাক যেহেতু তাত আপোনালোকে সুধিছিলে গতিকে সেই কনফিউজনছবিলাক সাধাৰণতে মই ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিম আৰু আপোনালোকৰ যিবিলাক প্ৰশ্ন সেই প্ৰশ্নবিলাকৰ উত্তৰ দিবলৈ এই ভিডিঅ'টিত মই চেষ্টা কৰিম যেহেতু এই ভিডিঅ'টি সকলোৰে বাবে প্ৰয়োজনীয় গতিকে সকলোৱে আপোনালোকে চাব পাৰে আৰু আপোনালোকেও এই আপোনালোকৰ যি সমস্যাবিলাক যেহেতু এজনৰ যেতিয়া সমস্যা হয়তো আন বহুতৰ হয়তো হেতু সমস্যা হ'ব পাৰে গতিকে আপোনালোকে চালে আপোনালোকে উপকৃত হ'ব বুলি মই আশা ৰাখিছোঁ সো আপোনালোকে যদি এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনলে প্লিজ সাবস্ক্ৰাইব কৰি লওক আৰু যদি পাৰে শেয়াৰ লাইক আৰু কমেন্ট কৰিবলৈ নাপাহৰিব সো ইয়াত যিমান সকল মই পাৰিম হিমান দূৰ মই আপোনালোকৰ কমেন্টবিলাকৰ এনসাৰ দিবলৈ চেষ্টা কৰিম দাদা আমাৰ আকৌ থাৰ্ড সেমিষ্টাৰৰ এক্সাম হ'ব নেকি পোষ্টপন কৰি দিছে দেখোন ইউজি গুৱাহাটী ইউনিভাৰ্চিটিয়ে যিবিলাক সাধাৰণতে এক্সাম পোষ্টপন কৰিলে সেই এক্সামবিলাক হোৱাৰ যি চান্সেছ হ'ব পাৰে যেহেতু কেনসেল বুলি ক'লে আপোনালোকৰ কেনসেল হৈ গ'লহেঁতেন যেহেতু পোষ্টপন কৰিছে গতিকে পোষ্টপন অৰ্থাৎ হয়তো দুদিনমানৰ পিছত হৈ যাবও পাৰে সংগীতা দে লিখিছে MA ইন বেংগালী এন্ট্ৰেন্স আৰু এডমিশন কেতিয়া এন্ট্ৰেন্স আৰু এডমিশন MA বেংগালী বুলি নহয় সকলোৰে MA ৰ যি এন্ট্ৰেন্স আছে সেই এন্ট্ৰেন্সবিলাক সাধাৰণতে আপোনালোকক ইয়াত উল্লেখ কৰা মতে যেটো UGC গাইডলাইন দিছিল তাত উল্লেখ কৰা মতে আপোনালোকৰ আগষ্টৰ শেষৰ ফালে বা ছেপ্টেম্বৰ ষ্টাৰ্টিংৰ পৰা স্টাৰ্ট হৈ যাব আগষ্টৰ শেষৰ ফালৰ পৰা হয়তো স্টাৰ্ট হৈ যাব পাৰে সো আপোনালোকে কেৱল আপ টু ডেট থাকিব মই যিমান দূৰ পাৰো আপোনালোকক ইনফৰমেশনবিলাক দি থাকিম নোটিছ যেহেতু আহিলেই মই আপোনালোকক ইনফৰমেশন আপোনালোকে পাই যাব গতিকে কেৱল চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখক আপোনালোকে বাকি সকলোবিলাক ইনফৰমেশন ইয়াত পাব পাৰিব ডিউৰ পিজি এন্ট্ৰেন্স এক্সাম কেতিয়া হ'ব জনাব ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ পিজিৰ এন্ট্ৰেন্স এক্সাম কেতিয়া হ'ব মই 10 ৰুমত জনাম সকলোকে যেহেতু মই আপোনালোকক অলৰেডি কৈছো যে আগষ্টৰ হয়তো শেষৰ ফালে বা ছেপ্টেম্বৰ ষ্টাৰ্টিংৰ পৰা আপোনালোকৰ এন্ট্ৰেন্স বা এই ফৰ্ম ফিলআপ বিলাক যিবিলাক আছে সেইবিলাক ষ্টাৰ্ট হৈ যাব পাৰে গতিকে আপোনালোকে কেৱল মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব আপোনালোকে ইনফৰমেশনবিলাক পাই থাকিব SOP কিমান দিন আগত ওলাব 30 জুলাইৰ পৰা এক্সাম ষ্টাৰ্ট হ'ব যিটো আসলতে DODL ৰ এক্সাম তাৰ ওপৰত তেওঁ সুধিছে প্ৰশ্নটো আৰু ইয়াত তেওঁ সুধিছে SOP কিমান দিনৰ আগত ওলাব SOP ৰ কথাটো কেতিয়া ওলাব তাকটো মই সাধাৰণতে আপোনালোকক ক'ব নোৱাৰো কিন্তু যেটো আসলতে SOP অতি সোনকালে আপোনাৰ আহি যাব আৰু SOP খন অহাৰ লগে লগে আপোনালোকেও অৱগত হৈ যাব যেহেতু মই আপোনালোকক ইয়াত আপডেট দিমেই গতিকে আপোনালোকে কেৱল চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব আপোনালোকক সকলো ইনফৰমেশন ইয়াত পাব পাৰিব DODL MA আসামিজ ডিপাৰ্টমেণ্ট ফাইনেল এক্সাম কেতিয়া কোনোবা ইয়াত আছে নেকি CBCS 2nd Semৰ ফৰ্ম ফিলআপ কৰিব নেকি CBCS 2nd Semৰ যদি এক্সাম হয় হয়তো ফৰ্ম ফিলআপ আপোনালোকৰ হ'ব পাৰে আৰু হোৱাৰ লগে লগে যেহেতু ইউনিভাৰ্চিটিয়ে আপোনালোকক নটিফিকেশন শো কৰিবই গতিকে তাৰ ওপৰত আপোনালোকে যেতিয়া নোটিছ আহে মই আপোনালোকক অৱগত কৰিম গতিকে এতিয়ালৈকে যেহেতু কোনো ধৰণৰ নোটিছ দিয়া নাই CBCS 2nd Semৰ ফৰ্ম ফিলআপৰ ওপৰত গতিকে আপোনালোকক মই যেতিয়া আহিব তেতিয়াহে আপোনালোকক অৱগত কৰিব পাৰিম নেক্সট আপোনালোকৰ আহিছে 6th Semৰ কিতাপটো নাই কেনেকৈ পৰীক্ষা দিম Yes, এটো আপোনাৰ গুড এনসাৰ আসলতে এটা ৰিপ্লাই যে 6th Semৰ কিতাপ নাই কেনেকৈ পৰীক্ষা দিব সো কিতাপ আপুনি জুগাৰ কৰি ল'ব লাগিব কাৰণ আপোনালোকৰ যদি পৰীক্ষা হয় তেতিয়া হলে আপোনালোকৰ কিতাপৰ প্ৰয়োজন হ'ব সো এটো কাৰণে কিতাপ আপুনি জুগাৰ কৰি লওক বুক ষ্টল বিলাকত গলে আপোনালোকে হয়তো কিতাপ পাব আৰু তাত গৈ আপোনালোকে কিতাপবিলাক কালেক্ট কৰক BSc 5th Semৰ এক্সাম বেকলগ কি হ'ব 5th Semৰ বেকলগৰ এক্সাম যেহেতু আপোনালোকৰ কিছুদিনৰ আগতে হৈ গৈছে আৰু ইয়াত আপোনালোকক আৰু নতুনত্ব একো নাই বেকলগৰ যি 5th সেমিষ্টাৰ আছিল হেসকলৰ এক্সাম অলৰেডি হৈ গ'ল সো আপুনি যদি গম নাপালে তেতিয়া হলে আপুনি আপডেটেড থাকিব লাগিছিল তেতিয়া আপুনি গম পালেহেঁতেন দাদা 6th সেমিষ্টাৰ এক্সাম অনলাইন হ'ব নে ডিব্ৰুগড় ইউনিভাৰ্চিটি এতিয়ালৈকে দেখোন 6th সেমিষ্টাৰ অনলাইন হ'ব নে অফলাইন হ'ব কোৱা নাই তাৰ ওপৰত কোনো ধৰণৰ ডিটেইলছ কে তেওঁলোকে দিয়া নাই কিন্তু গুৱাহাটী ইউনিভাৰ্চিটি যেতিয়া তেওঁলোকৰ যি নোটিছ হেতু আগবঢ়াইছিল তাত তেওঁলোকে উল্লেখ কৰিছিল যে তেওঁলোকৰ এক্সামবিলাক 6th সেমিষ্টাৰ এক্সামবিলাক অনলাইন মেথডত হ'ব সো আপোনালোকৰ ডিব্ৰুগড় ইউনিভাৰ্চিটিও অলৰেডি ইয়াৰ ওপৰত কমিটি বনাইছে তেওঁলোকেও সিদ্ধান্ত ল'ব ইয়াৰ ওপৰত কি মডেলিটিত আপোনালোকৰ পৰীক্ষাবিলাক পাতিব তাৰ ওপৰত যেহেতু তেওঁলোকেও এটা সিদ্ধান্ত ল'ব সো যেতিয়া সিদ্ধান্ত তেওঁলোকে ল'ব বা নোটিছ তেওঁলোকে দিব মই আপোনাক অৱগত কৰিবলৈ চেষ্টা কৰিম তাৰ পিছত আহিলে নেক্সট কোৱেশ্চন সুৰভি সৈকিয়াই সুধিছে that means third semester CBCS exam may be online or offline mode they don't say confirmly which may cause us confused regarding exam
তেওঁ আসলতে বহুত বেছি কনফিউজ হৈ আছে আসলতে থাৰ্ড সেমিষ্টাৰ CBCS এক্সামক লৈ কিনে আৰু ইয়াত কনফিউজনছ এইটো কাৰণে আছে যেহেতু কিহত হ'ব অনলাইন হ'ব নে অফলাইন হ'ব তাৰ ওপৰত যেহেতু কোনো ধৰণৰ নোটিছ নিদিয়াৰ কাৰণে তেওঁ বেছি কনফিউজনছ হৈ আছে সো কনফিউজনছ হোৱা হ'বৰ প্ৰয়োজন নাই যেহেতু আপুনি কেৱল মাত্ৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখক আপোনাক মই সকলো এই তথ্যবিলাক দিবলৈ চেষ্টা কৰোঁ সো আপুনি ইয়াত সকলোবিলাক ৰিয়েল যি ইনফৰমেশ্যন আপুনি পাব গতিকে আপুনি একো চিন্তা কৰিব নালাগে অনলাইন হ'ব নে অফলাইন হ'ব তাৰ ওপৰত নোটিছ দিব আৰু নোটিছখন পালে আপোনাক মই অৱগত কৰিম ফৰ্ম ফিল আপ কেতিয়া হ'ব সেকেন্ড সেমিষ্টাৰ ফৰ্ম ফিল আপ আসলতে যি আছে সেকেন্ড সেমিষ্টাৰ ফৰ্ম ফিল আপৰ কথাও যেহেতু এতিয়ালৈকেতো উল্লেখ কৰাই নাই ডিব্ৰুগড় বিশ্ববিদ্যালয় যদি হয় তাৰ ওপৰত নোটিছ আহিব আৰু নোটিছ অহাৰ লগে লগে আপোনাক মই অৱগত কৰিবলৈ চেষ্টা কৰিম 6th সেমৰ ফৰ্ম ফিল আপ হোৱাই নাই এক্সাম কেনেকৈ হ'ব এইটো এটা ডাঙৰ কথা তেওঁ সুধিছে 6th সেমিষ্টাৰ ফৰ্ম ফিল আপ হোৱা নাই এক্সাম কেনেকৈ হ'ব এক্সাম হোৱাৰ আগতে হয়তো আপোনালোকৰ ফৰ্ম ফিল আপ দি দিব পাৰে 2 দিনৰ আগত বা আপোনালোকৰ হয়তো এসপ্তাহ বা 15 দিনৰ আগত আপোনালোকক হয়তো ইনফৰমেশ্যন দিব পাৰে ফৰ্ম ফিল আপ কৰিবৰ কাৰণে গতিকে ইয়াৰ ওপৰত তেওঁলোকে অলৰেডি ডিচিশ্যন ল'ব আৰু ডিচিশ্যন লোৱাৰ লগে লগে আপোনালোককো অৱগত কৰি দিব আৰু হয়তো এনেকুৱাও হ'ব পাৰে যে ফৰ্ম ফিল আপ আপোনালোকৰ চাগে কিছুদিনৰ পিছত দি কিনে তেওঁলোকে এক্সামটো পতাৰ কথাও হ'ব পাৰে কাৰণ এইটোৰ ওপৰত কোনো ধৰণৰ আপডেট তেওঁলোকে কোৱা নাই কেৱল কৈছে যে পৰীক্ষাবিলাক পতা হ'ব বা পৰীক্ষাবিলাক পাতিবৰ কাৰণে যিটো মডালিটিজ সেইবিলাকৰ ওপৰত তেওঁলোকে কথা আগবঢ়াইছে গতিকে যেতিয়া তেওঁলোকে নোটিছ নতুন দিব তাত আপোনালোকক মই অৱগত কৰিবলৈ চেষ্টা কৰিম থাৰ্ড ফ'ৰ্থ সেমিষ্টাৰ CBCS এক্সাম লগত হ'ব নেকি থাৰ্ড আৰু ফ'ৰ্থ সেমিষ্টাৰ CBCS এক্সামৰ কথাটো এতিয়ালৈকে তেওঁলোকে উল্লেখ কৰা নাই কিন্তু এটা কথা উল্লেখ কৰিছে যে ইণ্টাৰমিডিয়েট যি সেমিষ্টাৰ আছিল সেই ইণ্টাৰমিডিয়েট সেমিষ্টাৰবিলাকৰ এক্সামবিলাক তেওঁলোকে চিন্তা কৰি আছে এতিয়া বা তেওঁলোকৰ যিটো কমিটি বনাইছে কমিটিয়ে নিজে এটা সিদ্ধান্ত ল'ব আৰু তাত তেওঁলোকে এইটো কৈছে যে হয়তো প্ৰমোট কৰি দিব পৰাৰ যিটো কথা কৈছে মানে প্ৰমোট কৰাৰ ওপৰতো তেওঁলোকে ডিছকাশ্যন কৰিব যে কোনবিলাকক প্ৰমোট কৰিব লগা হ'ব পাৰে বা প্ৰমোট কৰি দিব নেকি এইটোৰ ওপৰতো তেওঁলোকে এটা ডিছকাশ্যন কৰি আছে আৰু যদি কিবা নোটিছ আহে তেতিয়াহ'লে আপোনালোকে অৱগত মই কৰিম ইয়াত গতিকে আপোনালোকে যিমান পাৰে সিমান মোৰ এই ভিডিঅ'বিলাক শ্বেয়াৰ কৰি দিব লাইক কৰিব লগতে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ছাৰ CBCSৰ ফাৰ্ষ্ট ছেমৰ বেকলগ এক্সাম কেতিয়া হ'ব এতিয়ালৈকে আপডেট একো দিয়া নাই কেতিয়া হ'ব তাৰো কোনো আপডেট নাই কিন্তু যিটো UGC আপডেট সেই UGC আপডেটটো মই আপোনাক ক'ব পাৰোঁ যে 31 আগষ্টৰ আগতে আপোনালোকৰ যি এক্সাম আছে সেই এক্সামবিলাক শেষ কৰাৰ কথা তেওঁলোকে উল্লেখ কৰিছে গতিকে হয়তো ইয়াৰ আগতে আপোনালোকৰ এক্সামবিলাকো শেষ হৈ যাব পাৰে দাদা 5th সেমত যেনেকৈ এক্সাম হৈছে এনেকৈ হ'ব নেকি 5th সেমিষ্টাৰত কেনেকৈ এক্সাম হৈছে মানে অনলাইন যিটো এক্সামৰ কথা সুধিছে আপুনি চাগে অনলাইন অপেন বুক চিষ্টেম এনেকুৱা হ'ব নে নহ'ব তাৰ ওপৰত কোনো আপডেট যিটো দিয়া নাই ডিব্ৰুগড় বিশ্ববিদ্যালয় সো তাৰ ওপৰত যেহেতু আপডেট দিলেহে আপোনাক মই অৱগত কৰিব পাৰিম কেনেকুৱাকৈ এক্সামটো হ'ব ডিব্ৰুগড় ইউনিভাৰ্চিটি 6th সেমিষ্টাৰ কিবা নোটিছ আহিলে জনাব মই অলৰেডি জনাইছোঁ নোটিছ এখন আহিছিল আৰু তাৰ ওপৰত মই জনাইছোঁ আপোনালোকক সো আপুনি কেৱল চাই লওক ब्रो MSc एडमिशन के लिए एंट्रेंस होता है क्या MSc एडमिशनर कारण एंट्रेंस হয় নে নহয় তেওঁ সুধিছে সো এন্ট্ৰেন্স মোৰ মতে হ'ব পাৰে কাৰণ প্ৰত্যেকটো সাবজেক্টৰ কাৰণে যেটো এন্ট্ৰেন্স হয় ডিব্ৰুগড় বিশ্ববিদ্যালয়ত সো ইয়াৰো চান্সেছ আছে যে আপোনালোকৰ এন্ট্ৰেন্স হ'ব পাৰে ডিব্ৰুগড় ইউনিভাৰ্চিটি থাৰ্ড সেমিষ্টাৰ এক্সাম হ'ব নে নহয় জনাবচোন প্লিজ থাৰ্ড সেমিষ্টাৰ এক্সাম হ'ব নে নহ'ব তাৰ ওপৰত জনাব কৈছে সো ইয়াৰ ওপৰত ডিসিশন যেহেতু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যিখন কালি নোটিছ আহিছিল তাত তেওঁলোকে এইটো উল্লেখ কৰিছে যে তেওঁলোকে এটা কমিটি বনাইছে আৰু কমিটিয়ে সেই সিদ্ধান্তবিলাক ল'ব গুটেইখিনি কথাৰ ওপৰত সো তাৰ ওপৰত যিটো তেওঁলোকে নোটিছ আগবঢ়াব তেতিয়াহে আপোনালোকক মই আসলতে ক'ব পাৰিম যে কি সিদ্ধান্ত লৈছে বা কেনেকুৱা ধৰণৰ কথা আহিছে গতিকে আপোনালোকে যিমান পাৰে মোৰ এই ভিডিঅ'টো লাইক কৰক শ্বেয়াৰ কৰক আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰক ইয়াত নেক্সট কুৱেশ্যন যেটো আহিছে CBCS ফাৰ্ষ্ট থাৰ্ড সেমৰ ওপৰত এণ্ড ফাৰ্ষ্ট সেম বেকলগৰ ওপৰত তেওঁ সুধিছে যে ভিডিঅ' তেওঁ বিচাৰিছে সো ইয়াত ফাৰ্ষ্ট থাৰ্ডৰ ওপৰত বা ফিফথৰ ওপৰত মই এটা ভিডিঅ' অলৰেডি বনাইছোঁ যেহেতু কালি এটা আপডেট আহিছিল গতিকে সেই আপডেটটোৰ ওপৰত মই ভিডিঅ' বনাইছোঁ আপোনালোকে যদি চোৱা নাই এতিয়ালৈকে আপোনালোকে চাই লওক কালিৰ ভিডিঅ' হয় আৰু লগতে যদি আপোনালোকে তাতো বিচাৰি নাপায় মই আপোনালোকক ডেছক্ৰিপশ্যনত লিংক দি দিম আপোনালোকে তাৰ পৰা বিচাৰি ল'ব পাৰে আজিলৈ আপোনালোকক এই কমেণ্টবিলাকৰ সাধাৰণতে এনচাৰবিলাক দিলোঁ আশা কৰিলোঁ আপোনালোকে খুব মূল্যৱান যিবিলাক কমেণ্ট কৰিছিল সেইবিলাকৰ এনচাৰ মই শুদ্ধভাৱে দিব পাৰিছোঁ আৰু যদি আপোনালোকক এই ভিডিঅ'টি ভাল পালে তেতিয়াহ'লে প্লিজ লাইক এটা কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব যিমান পাৰে সিমান ছাবস্ক্ৰাইব কৰক আৰু লগতে কাষত থকা যিটো বেল আইকন সেইটো প্ৰেছ কৰি ৰাখিব যাতে ভৱিষ্যতে আপোনালোকে এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিব পাৰে আজিলৈ ইমানেই ধন্যবাদ